আজি আমাৰ লৰা বাৰ্থডে আমি এতিয়া প্ৰথমবাৰ মানে এতিয়া চেলিব্ৰেশ্যন কৰিম 12টা বজাত আৰু মেইন বাৰ্থডেটো কাইলৈ হ'ব আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো গাইছ আজি আমাৰ ভাইটিৰ বাৰ্থডে মানে কাইলৈ বাৰ্থডে আজি আমি 12টা বজাত কেকটো কাটিম আপোনালোকে ভিডিঅ'টো চাই থাকক যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব ঠিক আছে দেখাম বুলিও কোৱা এতিয়া আপোনালোকে চাই থাকক কবলৈ নিদিলা তুমি মই দেখাই দে চাই অঁ মই দেখাম আপোনালোকে চাই থাকক যোৱা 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 खुशियों के सावन को ये दिन लाता है साल में सिर्फ एक ही बार दिन ये आता है आया जन्म तेरा आया जन्म दिन तेरा आज गाता है खुश रहना हर पल तू दिल ये कहता